আৰু গাইজ আজি মানে কাছমাৰিত আহিছিলোঁ নগাঁৱতে পুৰা আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টো চাব মানুহ দাঙি পেলাই দিছে শেষত আপোনালোকে চাই থাকোঁ বুঢ়া যুঁজ এখন আছে 5-7 মিনিট আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টো চাই থাকিব শেষলৈ বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰিম আজি শূন্য আমাৰ বিষয়ে আমি এখন গ্ৰহণ কৰিছো গাত মাৰিব নালাগে ভয় খাই তুমি নাই নাই ভয় খাই ফৰ এক্সাম্পল আপুনি পাঁচখানো ধৰিছে নেকি ৰঙাটোৱে লগাইছে পাইছে কমত পাইছে।